রাজ্যৰ চাকৰি প্ৰত্যাশী যুৱক যুৱতীৰ বাবে জনা বিচাৰিছোঁ অতি গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যৰ চাকৰি নিযুক্তিৰ ক্ষেত্ৰত চৰকাৰে লৈছে সুদূৰ প্ৰসাৰী সিদ্ধান্ত। গ্ৰেড 3-4 পুলিচ কামাণ্ডো নিযুক্তিৰ ক্ষেত্ৰত নতুন নিয়ম সংযোজন হৈছে। পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ তৃতীয় চতুৰ্থ বৰ্গৰ নিযুক্তিৰ বাবে পৃথক নিযুক্তি আয়োগ গঠন কৰা হৈছে। লগতে কামাণ্ডো নিযুক্তিৰ গুৰুত্বপূৰ্ণ খবৰ সবিশেষ এই ভিডিঅ'ৰ মাধ্যমেৰে উপস্থাপন কৰা হৈছে। ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। শেহতীয়াভাৱে চৰকাৰে লৈছে কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত। অসম পঞ্চায়ত আইন 1994ৰ কিছু বিধান সংশোধনৰ ক্ষেত্ৰত অনুমোদন দিয়া হৈছে। ইয়াৰ বাবে গাঁও পঞ্চায়তৰ সভাপতি পদৰ বাবে পৰোক্ষ নিৰ্বাচন 10 গৰাকী গাঁও পঞ্চায়তৰ সদস্যৰ মাজৰ পৰাই নতুন গাঁও পঞ্চায়তৰ সভাপতি নিৰ্বাচন হ'ব আৰু জিলা পৰিষদ আঞ্চলিক পঞ্চায়তৰ নিৰ্বাচনত ৰাজনৈতিক প্ৰতীক প্ৰৱৰ্তন, গাঁও পঞ্চায়তৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰা প্ৰাৰ্থীৰ বাবে কোনো দলৰ প্ৰতীক নাথাকিব। লগতে উল্লেখ কৰা হৈছে যে গাঁও পঞ্চায়ত, আঞ্চলিক পঞ্চায়ত, জিলা পৰিষদৰ সভাপতি আৰু উপসভাপতি কাৰ্যকালৰ প্ৰথম আঢ়ৈ বছৰৰ বাবে অনাস্থা প্ৰস্তাৱ আৰম্ভ কৰিব নোৱাৰিব আৰু 10 শতাংশতকৈ অধিক অনুসূচিত জাতি জনজাতি জনসংখ্যা থকা গাঁও পঞ্চায়তৰ ৱাৰ্ডৰ আৱৰ্তনৰ দ্বাৰা অনুসূচিত জাতি জনজাতিৰ বাবে আসন সংৰক্ষণৰ ব্যৱস্থা থাকিব। জনসংখ্যাৰ ঘনত্বৰ আধাৰত জিলাসমূহ শ্ৰেণী বিভাজন কৰা হ'ব আৰু সেই অনুসৰিয়ে গাঁও পঞ্চায়তৰ পুনৰ গঠন কৰা হ'ব আৰু গাঁও পঞ্চায়তৰ বৃহৎ নিযুক্তি হ'বলৈ গৈ আছে। পঞ্চায়তত তৃতীয় চতুৰ্থ বৰ্গৰ পদৰ নিযুক্তিৰ বাবে ৰাজ্যিক পৰ্যায়ত নিযুক্তি আয়োগ গঠন কৰা হ'ব। নিযুক্তি আয়োগৰ দ্বাৰা পঞ্চায়তৰ তৃতীয় চতুৰ্থ বৰ্গৰ নিযুক্তি কৰা হ'ব। গতিকে অতি সুখবৰ, শীঘ্ৰে পঞ্চায়তত আহি আছে বৃহৎ নিযুক্তি। ইপিনে অসম আৰক্ষীৰ নিযুক্তিৰ ক্ষেত্ৰত আহিছে গুৰুত্বপূৰ্ণ খবৰ। নতুনকৈ সংযোজিত হাইলাকান্দিৰ কচুৰ তলত দ্বিতীয় অসম আৰক্ষী বেটেলিয়ন, শিৱসাগৰ গেলেকীত চতুৰ্থ বেটেলিয়ন আৰু বিশ্বনাথ পাভৈত পঞ্চম বেটেলিয়ন নিৰ্মাণৰ বাবে অতিৰিক্ত 41.77 কোটি টকাৰ প্ৰশাসনিক অনুমোদন দিয়া হৈছে আৰু উপৰিউক্ত স্থানসমূহত কামাণ্ডো বেটেলিয়ন নিৰ্মাণৰ গতি ত্বৰান্বিত কৰাৰ লগতে ই ৰাজ্যৰ আৰক্ষী বাহিনীৰ সামৰ্থ্য যথেষ্ট বৃদ্ধি কৰিব। অৰ্থাৎ নতুন কামাণ্ডো নিযুক্তি হ'ব, পুলিচ নিযুক্তি হ'ব। ইতিমধ্যে ঘোষণা কৰিছে যে 5000কৈ অসম আৰক্ষী নিযুক্তি কৰা হ'ব। আৰু এনেধৰণৰ খা খবৰ পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। ভিডিঅ'টো শেষৰলৈকে চোৱাৰ বাবে বহুত ধন্যবাদ।